বান্দৰৰ পৰা কেনেদৰে মানুহ হৈছিল এটা এটা ষ্টেপ কৈ দেখিছেনে? কিন্তু আমি ঘূৰি আহোঁতে আকৌ বান্দৰেই হৈ যাওঁ দেই। এয়া আমাৰ কলেজত স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰেমত বিউটিচিয়ান কোৰ্ছ হৈ আছিলে আৰু তাত মই জইন হ'লোঁ। আৰু জইন হোৱাৰ পিছত এয়া আমাৰ মেমে দেখাই আছে কেনেকৈ এপ্লাই কৰিব লাগে, কি কৰিব লাগে। তাৰপিছত এইজন আকৌ আমাৰ পূৰ্বপুৰুষজন ওলমি আছে দেই। অ' চৰি দেই গাইজ, এই পূৰ্বপুৰুষ নহয়, এয়া হৈছে প্লাষ্টিকৰ, এইটো প্লাষ্টিকৰ হয়। তাৰপিছত অকণমান দেখাই দিছোঁ ধুনীয়াকৈ। তাৰপিছত আমাক ইয়াত থ্ৰেডিং কৰিবলৈও শিকাই আছে, তাৰ ক্লিনজিঙৰ লগে লগে হাতত কৰিব দিছে, কপালত কৰিব দিলে আকৌ কপাল উৰি গুচি যাব নহয়। ইয়াত মই কোনজনী আছিলোঁ চিনি পালেনে?